কারণ আমি চাইছো যে আমার যে পপুলেশন লাগে ইতিমধ্যে আমি আমার ওচৰ যিকেইজন বিধায়ক আছে মৰাণ সমষ্টিয়ে হওক লাহোৱাল সমষ্টিয়ে হওক আমি আমাৰ সমষ্টিৰ পৰা যাতে আমি পৌৰ নিগমলৈ ৰূপান্তৰ হ'ব কাৰণে যদি আমাৰ অংশ কিছু তাত গুচাই যায় তাত আমাৰ ৰাইজেও সমৰ্থন আগবঢ়াইছে সেইকাৰণে এতিয়া আমাৰ হাতত সময় আছে আৰু ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী কৈছে যদি এখন পৌৰসভা হিচাপে নিৰ্বাচন অনুষ্ঠিত হ'ল কিন্তু এখন পৌৰ নিগমলৈ যে ৰূপান্তৰ হৈছে আৰু তেখেতে এই কথা স্পষ্টভাৱে কৈছে আৰু তেখেতৰ লগত আমি কথা পাতোঁতেও কৈছে যে অহাবাৰলৈকে আমি এই গোটেই ঠিক ঠাক কৰি পেলাই আমি এখন পৌৰ নিগমলৈ ৰূপান্তৰ কৰা কথা ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয় কৈছে মই ভাবোঁ যে এতিয়াতো পাঁচটা বছৰ চলাবই ধৰিলোঁ পাঁচটা বছৰ চলাবই এই পাঁচ বছৰৰ ভিতৰত আমাৰ পপুলেশ্যনখিনি ঠিক ঠাক কৰিব লাগিব চাইড যিহেতু ইয়াৰ ডায়েগ্ৰামটো প্ৰস্তুত কৰিব লাগিব আৰু মেপখন তৈয়াৰ কৰাৰ পিছত মই ভাবোঁ যে খুব সোনকালে এইখিনি হ'ব আৰু আমাৰ মাননীয় বিধায়কৰ লগতো মই কথা পাতিছোঁ আমাৰ প্ৰশান্ত ফুকন ডাঙৰীয়াৰ লগতো এতিয়া তেখেতেও ইচ্ছা প্ৰকাশ কৰিছে অলপ ৰাইজৰ অলপ লগত অলপ মতামত এটা তেখেতে লোৱাৰ কথা কৈছে আৰু সেইখিনি বহু সময় আমাৰ হাতত আছে আৰু কৰিব পৰা যাব ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী যেতিয়া পৌৰ নিগমলৈ ৰূপান্তৰ কৰিছে আৰু ই এটা বাস্তৱৰ ৰূপ দিব বুলি মোৰ দৃঢ় বিশ্বাস আছে আৰু বিশেষকৈ এই আজি যি শপত বাক্য আমাৰ বাইজন সদস্যে শপত ল'লে মই দেখিছোঁ যে আগৰ দিনত চাব টকা পইচা খুব কম আহিছিলে মই যোৱাবাৰ নিজে দেখিছিলোঁ যে নগৰ সমিতিবিলাকলৈকে পইচা পাতি দিয়া আমাৰ সঙ্গে ব্যৱস্থা কৰিলে সেইকাৰণে যোৱাবাৰ দেখিছিলোঁ যে অকল ইয়াৰ ৰেভিনিউটোৰ ওপৰতে বেছি আগতে গুৰুত্ব দি পেলাই দৰমহাৰ পৰা লৈ ডেভেলপমেণ্টখিনি কৰিব লগা হৈছিল আৰু এতিয়া যিহেতু ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে হওক বা আগৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ আমাৰ যি দলখনৰ গঠন কৰা চৰকাৰৰ দিনতে হওক আমি পৌৰসভাবিলাক আৰু নগৰ সমিতিয়ে যথেষ্ট পইচা আবণ্টন কৰিছিলোঁ যেনেকৈ আমি গাঁওবিলাকত ডিষ্ট্ৰিক্টবিলাকত ৰুৰেল এৰিয়াবিলাকত 14 ফাইনেন্স 15 ফাইনেন্স দিয়াৰ ব্যৱস্থা আছিলে ঠিক সেইধৰণে আমাৰ পৌৰসভাবিলাক দিয়াৰ ব্যৱস্থা কৰিছে আৰু মই ভাবোঁ যে এইবাৰ যথেষ্ট টকা আবণ্টন হ'ব আৰু এটা পুৰণা এই বিল্ডিংটো যাতে এটা বিল্ডিঙলৈ হ'ব লাগে এখন ইমান পুৰণা পৌৰসভা বাকী আমাৰ আগৰ টাউন কমিটিবিলাকেই এতিয়া পৌৰসভালৈ ৰূপান্তৰ কৰাবিলাক প্ৰথম পৌৰসভা ইয়াৰ বিল্ডিংটো মই দেখিছোঁ যে আগৰ যিবিলাক পৌৰপতি আছিলে তেওঁলোকে অলপ ইণ্টাৰেষ্ট দিব লাগিব মই এবাৰ যিহেতু ইয়াত প্ৰধান সদস্য হিচাপে আৰু মাননীয় আমাৰ প্ৰধান সদস্য আমাৰ ইয়াতে ৰামেশ্বৰ তেলিজা আমাৰ কেন্দ্ৰীয় মন্ত্ৰী আৰু প্ৰশান্ত ফুকনৰ লগত মই আলোচনা কৰিব লাগিব কাৰণ এনেকৈ পেলাই থোৱাটো আমাৰ এটা ভাল লগা নাই কিন্তু কাৰণ ইমান এখন ডাঙৰ ৰেভিনিউ জেনেৰেট হোৱা এটা এখন জিলা আৰু এখন পৌৰসভা তো এইখন আমি ভাল কৰিব লাগিব ইয়াৰ বিল্ডিং চিলিং ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰখিনি ঠিক ঠাক হ'লে আগৰ দিনত আমি অন্যান্য কামখিনি কৰিবৰ কাৰণে আমাৰ এটা ভাল সু ব্যৱস্থাই হ'ব বুলি মই দৃঢ় বিশ্বাস ৰাখিছোঁ তো সেইকাৰণে এইখিনি ক্ষেত্ৰত আমি নিশ্চয় মই মোৰ ফালৰ পৰা যোগাযোগ কৰিবলগীয়া থাকে মই সেইখিনি সহযোগী আছোঁ আমাৰ পৌৰসভাখনৰ ক্ষেত্ৰত যথেষ্ট খেলি মেলি হৈছে এইবাৰ কি এইবাৰ চাব আপোনালোকে দুজন অভিজ্ঞতাই পৰিপুষ্ট ব্যক্তি ইতিমধ্যে চেয়াৰমেন হৈছে ডক্টৰ সৌমন পাত্ৰ যথেষ্ট অভিজ্ঞতাই পৰিপুষ্ট তেখেত আগতে ৱাইচ কমিশ্যনাৰ দুবাৰকৈ আছিলে আৰু তেখেত এজন খুব ভাল ব্যক্তি সকলোৱে জানে ডিব্ৰুগড়ৰ এজন সমাজসেৱক হিচাপে তেখেতক পৰিচিত আৰু ঠিক সেইধৰণে উজ্জ্বল ফুকনো এজন ডাইনামিক লিডাৰ উজ্জ্বল ফুকন আৰু আৰু আমাৰ ডক্টৰ স্বৰ্গত পাত্ৰৰ মাজত এটা তালমিল থাকিব আৰু বাকী ৱাৰ্ড যিখিনি কমিশ্যনাৰ থাকিব সেইসকলক লগত লৈ ভাল ধৰণে আগবাঢ়িব এইবাৰ চাব কাৰণ আগতে আমি দেখিছিলোঁ কিবা কিবা কাৰণত লেডিবিলাক হয় নিজৰ মাজতে খোৱা কামোৰা হয় এনেকুৱাখিনি আমি দেখি গ'লোঁ যোৱা সময়খিনিত কাৰণ সেইখিনি এইবাৰ অন্ততঃ নহয় বুলি মোৰ দৃঢ় বিশ্বাস আছে চনত স্থাপিত হোৱা এই পৌৰসভাখনৰ আজি দ্বিতীয়বাৰৰ কাৰণে এবাৰ ভাৰতীয় জনতা পাৰ্টীৰ 22টা ৱাৰ্ডৰ ভিতৰত 21টা ৱাৰ্ড জিকি যি জয়লাভ কৰিলে তাত আজি শপত গ্ৰহণ অনুষ্ঠানত আমি সকলোকে আজি ইয়াত পৰামৰ্শ দিছোঁ যাতে আমি ডিব্ৰুগড়বাসী ৰাইজৰ ওচৰত কোনো কাৰণে এই বোৰ্ডখন যাতে ভয় প্ৰতিপন্ন নহয় ৰাইজৰ কাম কৰিব কৈছোঁ ৰাইজৰ কাম কৰাৰ ফলতহে আমাক ৰাইজে ভাল পাব ভাৰতীয় জনতা পাৰ্টীক ভাল পাব আৰু গোটেই আমাৰ বোৰ্ডখনক ভাল পাব তিনিটা পৰামৰ্শ আমি ল'বলৈ কৈছোঁ তিনিটা প্ৰথম কথা হ'ল আমি মূৰত বৰফ ল'বলৈ কৈছোঁ মূৰটো ঠাণ্ডা কৰি ৰাখিব কৈছোঁ মুখত চেনি হাঁহিমুখীয়াকৈ কথা পাতিব কৈছোঁ আৰু ভৰিত চকা আমি ঘূৰি ফুৰি কাম কৰিব লাগিব ৰাতিপুৱা 6টা বজাত আহি মিউনিচিপেলিটি বোৰ্ড পাব লাগিব লেবাৰ লৈ যাব সময়ত আপোনাৰ লেবাৰে যদি 10টা লেবাৰ 3 ঘণ্টাকৈ যায় 30 ঘণ্টা সময় আমাৰ লোকচান হ'ব সেইধৰণে কৰি আমাৰ নলা নৰ্দমা যিখিনি কাম আছে ৰাস্তা পদূলি যিখিনি কাম আছে সেইখিনি মই গুৱাহাটীৰ পৰা পাম আৰু ফাণ্ডিং কিবা আনি দিব লাগে সেইখিনি ব্যৱস্থা মই কৰিম সেইকাৰণে বোৰ্ডখনক কৈছোঁ আৰু তেখেতসকলক কৈছোঁ দাড়ি কাটিব দিছোঁ আপোনালোকে গাল নাকাটিব আপোনালোকক পাতি দিছোঁ আপোনালোকে ডিব্ৰুগড়বাসীৰ কাৰণে ৰাইজৰ কাৰণে কাম কৰক সভাপতি হিচাপে আজি মোক দায়িত্ব দিলে দলে নিযুক্ত হৈছোঁ সভাপতি হিচাপে মই আমাৰ ৱাৰ্ড কমিশ্যনাৰ যিকেইজন আছে সকলোকে লৈ পেলাই আমি আগবাঢ়িম লগত আপোনালোকৰ সহায় লাগিব ৰাইজৰ সহায় লাগিব ৰাইজৰ সহায় দিনা আমি অকল সভাপতি আৰু আমাৰ বিধায়ক মন্ত্ৰী আমি টাউনখন ক্লিন কৰিব নোৱাৰিম ৰাইজৰ সহায় নহ'লে আমি কেতিয়া কৰিব পাৰিম আমি ৰাইজৰ সৈতে আগবাঢ়িম
আৰু মোৰ ইচ্ছা আছে ডিব্ৰুগড়খন মডেল সিটি কৰি তোলা ড্ৰেইনেজ সিস্টেম আৰু লাইট যিখিনি প্ৰব্লেম আছে ৰাইজৰ যিটো মেইন প্ৰব্লেম ড্ৰেইনেজ আৰু লাইট সেইখিনি মানে কৰিম বুলি আপোনালোকক কথা দিছোঁ অহা তিনিমাহৰ ভিতৰত আপোনালোকে চাব ডিব্ৰুগড়খন আৰু অলপ বেলেগ ফালে এতিয়া যথেষ্টখিনি পৰিষ্কাৰ আছে ডিব্ৰুগড় আগৰ নিচিনা নিচিনা নাই আমাৰ ডেকা এইটো প্লেনটো হোৱাৰ পিছত খালি সৰু সুৰা ড্ৰেইনবোৰ যোনবোৰ ক্লিনিং ব্লক হৈ গৈছে সেইখিনি আমি অহা তিনিমাহৰ ভিতৰত আমি চাব পাৰিম বুলি কথা দিছোঁ ধন্যবাদ।